এছিয়াদর অষ্টম দিনা রূপৰ পদক জয়ৰে আৰম্ভণি ভাৰতৰ গল্ফত রূপৰ পদক জয় কৰিলে অদিতি অশোকে বৰ্তমানলৈকে ভাৰতে 10টা সোণ 15টা ৰূপ আৰু 14টা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে এতিয়াও যিহেতু বহু ইভেণ্ট অনুষ্ঠিত হ'বলৈ বাকী আছে গতিকে সেই ইভেণ্টসমূহতো ভাৰতে যথেষ্ট আশাব্যঞ্জক প্ৰদৰ্শন দাঙি ধৰিব পাৰিব বুলি ধাৰণা কৰা হৈছে আৰু ভাৰতৰ যি পদক তালিকা সেই পদক তালিকাত পদকৰ সংখ্যা আৰু ওপৰলৈ যাব বা উন্নীত হ'ব বুলি সকলোৱে আশা কৰিছে আমি এই মুহূৰ্তত আপোনালোকক এছিয়ান গেমছৰ যি মেডেল টেলি অৰ্থাৎ পদক তালিকা সেয়া জনাই ল'ব বিচাৰিছোঁ চীনে আয়োজক চীনে 114টা সোণ 69টা ৰূপ আৰু 34টা ব্ৰঞ্জৰে 217টা পদক জাপান 2 নম্বৰত আছে জাপানে 29টা সোণ 38টা ৰূপ আৰু 39টা ব্ৰঞ্জৰে 106টা পদক ছাউথ কোৰিয়াই 28টা সোণ 30টা ৰূপ আৰু 55টা ব্ৰঞ্জৰে 113টা পদক আৰু চতুৰ্থ স্থানত আছে ভাৰত 11টা সোণ 16টা ৰূপ আৰু 14টা ব্ৰঞ্জৰে সৰ্বমুঠ 41টা পদক পঞ্চম স্থানত আছে উজবেকিস্তান যাৰ 10টা সোণ 11টা ৰূপ আৰু 16টা ব্ৰঞ্জসহ মুঠ 37টা পদক